শিক্ষক ৰাইজৰ মাজত হাহাকাৰ। বহিৰাগত কোম্পানীৰ বীজ ক্ৰয় কৰি মূৰে কপালে হাত দিছে দৰিদ্ৰ কৃষক ৰাইজে। অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ সময়তে পুনৰবাৰ কৃষকৰ মূৰত ৰাম টাঙোন। গোৱালপাৰা জিলাৰ শিমলুটোলাৰ বৰপথাৰৰ কৃষক ৰাইজৰ মাজত হাহাকাৰ পৰিস্থিতি। বহিৰাগত কোম্পানীৰ বীজ ক্ৰয় কৰি মূৰে কপালে হাত দিছে দৰিদ্ৰ কৃষক ৰাইজে। অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ সময়তে পুনৰবাৰ কৃষকৰ মূৰত ৰাম টাঙোন মাৰিছে বহিৰাগত বীজ কোম্পানীয়ে। বৃহৎ ভূমিৰ খেতিপথাৰত ৰোপণ কৰা ফুলকবিৰ গা গছ ঠিকেই হ'ল, কিন্তু ফল নধৰিল, যাৰ বাবে দুশ্চিন্তাত পৰিছে এইসকল দৰিদ্ৰ কৃষকে। এতিয়া 10-11 বিঘা কৰছো, কিন্তু কবিতা নফুলিল, যদিও ফুলছে কবিখানি একবাৰে ৰঙা হৈ গৈছে, মানুহ নাল নল আহিলা। এতিয়া মই কি কৰিম? এতিয়াতো বাগান ঝুৰি দিব লগা হৈছে। এতিয়া বজাৰত লৈ গ'লেও মানুহৰ ইটা ওটা কয়, নানান এটা কয়, মেডিচিন মাৰিছে, এনে কি কৰিছে। এতিয়াতো এইবিলাক বজাৰতো তোলা নাযায় নহয়। এতিয়া মই কি কৰিম? এতিয়া এই ফুলকবিৰ বীজটো ক'ৰ পৰা আনিছিল? সূতাৰ পৰা, এই যে ছয়পল দোকানী, সিয়ে বিক্ৰী কৰে, তাৰ পৰাই লৈ আহিছোঁ। তাক মাতছোঁ, সি তাৰিখ দেয় নাহে, তাৰিখ দেয় নাহে। এতিয়া চৰকাৰে যদি এই ব্যৱস্থা এটা তাৰ দোকান কৰি যদি সি যদি 2 নম্বৰী বিজনেছ কৰে, সেনেকৈ তাৰ মানুহ মাথাৰ কৰি দিব দেখোন। এনে কিমান টকা? এতিয়া মোৰ মাটাৰ হৈ যোৱা তাল হৈছে। এতিয়া মানুহ পইচা দিব নহ'লে মানুহ কি কৰিব? এতিয়া মোক মাৰিব না কি কৰিব? ভাল থ'ব নেকি? কিমান টকা খৰচ কৰি খেতি? 3 লাখ, 3.5 লাখ মান টকা খৰচ হৈছে। আপোনাৰ নিজৰ টকা না? নিজৰ নহয়, নিজৰো আছে, সুধি কৰি লৈছোঁ। এই মাটিখিনি আপোনাৰ নিজৰ নেকি? নহয়, নিজৰ নহয়, বেলেগৰ মাটি। তাকো পইচা দিব লাগিব? তাকো পইচা দিব লাগিব। এই যে আপোনাৰ খেতিপথাৰত যে আপোনাৰ বেমাৰ লাগিছে, ব্যৱসায়ীজনক বা কৃষি বিভাগক কৈছিল না নাই? কৈছোঁ, তাহোন নাহে, আহি অহা তাৰিখ দেয় নাহে। এতিয়া কি কৰিম? এখন উপায়তো নাই আৰু। কিমান টকা আপোনাৰ লছ হ'ল? 3 লাখ, 3.5 লাখ, 4 লাখ মান টকা লছ হ'ল মোৰ, কেছ পইচা একদম। এই সুধি কৰি লোৱা এইবিলাক লৈ চব পইচা। এতিয়া চৰকাৰক কি দাবী জনাব? কি এতিয়া চৰকাৰে এটাই মোক ব্যৱস্থা কৰি দিব লাগে, এই ক্ষতিপূৰ্ণ কিবা এটা যদি কৰি দিব পাৰে অলপ সুবিধা হ'লে, নহ'লেতো মোৰ নিজে আত্মাহত তাল হৈছে। এতিয়া মই কি কৰিম? এতিয়া এই গুটি দোকানীতো সি তো গুটি বেজেই ৰাজা, সি মাতিলেও নাহে, এতিয়া মই কি কৰিম? বহিৰাগত কোম্পানীয়ে বিভিন্ন ধৰণৰ প্ৰলোভনেৰে বিক্ৰী কৰিছিল বীজসমূহ, আৰু অধিক চৰা দামত ক্ৰয় কৰি এতিয়া বিপদত পৰিছে কৃষকসকল। শিমলুটোলাৰ খুটাৰপাৰা গাঁৱৰ আফেলুদ্দিন নামৰ কৃষকগৰাকীয়ে বৰপথাৰ অঞ্চলত প্ৰায় 11 বিঘা ভূমিত কৰিছিল ফুলকবিৰ খেতি। কাগজ ঠিকেই হ'ল, কিন্তু ফল নধৰিল, যাৰ বাবে দিক বিদিক হেৰুৱাই পেলাইছে কৃষকগৰাকীয়ে। খুটাৰপাৰা বজাৰৰ ছাইফুল ইছলাম নামৰ দোকানীজনৰ বীজ ভাণ্ডাৰৰ পৰা অধিক মূল্যত ক্ৰয় কৰিছিল বীজসমূহ। বহিৰাগত কোম্পানীৰ ফুলকবিৰ বীজ ক্ৰয় কৰি মহা বিপদত পৰিছে অঞ্চলটোৰ কৃষকসকল। ইতিমধ্যে প্ৰায় 4 লাখ টকাৰ ক্ষতিৰ সন্মুখীন হ'বলগীয়া হৈছে কৃষকগৰাকীয়ে। ইমানৰ পিছতো কিন্তু আজিলৈকে এইসকল কৃষক ৰাইজৰ কোনো খা খবৰ নোলোৱাৰ অভিযোগ উত্থাপন হৈছে ৰাজ্যৰ বিয়াগম কৃষি বিভাগৰ বিৰুদ্ধে। অতি শীঘ্ৰে বহিৰাগত নকল বীজ কোম্পানীৰ বিৰুদ্ধে নাকি লগোৱাৰ লগতে এইসকল দৰিদ্ৰ কৃষক ৰাইজৰ আৰ্থিক দিশত সহায় কৰিবলৈ চৰকাৰক অনুৰোধ জনাইছে কৃষক ৰাইজে। এতিয়া আমাৰ আবাদখন নষ্ট হৈ গৈছে, খেতিখন 11 বিঘা মাটি ধৰি নষ্ট হৈ গ'ল। এতিয়া গুটিৰ দোকানীৰ যোৰ পৰা গুটি লৈ আহিছোঁ, সিও নাহে, চৰকাৰো নাহে, কৃষি বিভাগো নাহে। এতিয়া মোৰ এটাই আবেদন চৰকাৰৰ পৰা, কিবা ক্ষতিপূৰণ দিব লাগে আৰু। কিমান টকা লছ হ'ল আপোনাৰ? আমাৰ লছ হ'ল 3.5 লাখ টকা। পৰিয়াল চলাব কেনেকৈ? এতিয়া সুদিৰ পৰা পইচা লৈছোঁ, এতিয়া তাকেই বা কি দিম, ময়ে বা কি কৰিম? এতিয়া মোৰ বা উপায় হৈ গৈছে। নগৰবেৰাৰ পৰা ৰফিকুল ইছলামৰ ৰিপৰ্ট, PI News।